সপ্তবিংশতি অৱতাৰ বৰ্ণন দ্বিতীয় কীৰ্তন ঘোষা। যদুমণি যাদৱ যাদৱ যাদৱানন্দ হৰি যদুমণি যাদৱ যাদৱ যাদৱানন্দ হৰি। হে ৰাম ভৈলা পৰশুৰাম নামে অৱতাৰ প্ৰদক্ষিণ কৰি ভূমি তিনি সাতবাৰ ক্ষত্ৰিয়ক কাটিলা পৰশু কৰে ধৰি নিক্ষত্ৰিয় কৰিলা মস্তব সুন্দৰী। শ্ৰীৰাম ৰূপে কহৈলা তই অৱতৰী বনবাস কপিলাপি তিৰবাক্য ধৰি বিৰাধক বন্ধ মাৰি চৰ লৈলা প্ৰাণ হৰ দূষণক প্ৰভু কৰিলা নিৰ্জান একপাত হৰে বালি সংকলীলা জীৱ তোমাৰ প্ৰসাদে ৰাজা হৈল অন্ত সুগ্ৰীৱ লংকা তপশিলা সাগৰত বান্ধি সেতু বধিলা ৰাৱণ সীতা হৰণৰ হেতু মাৰিলা ৰণতয়ানো ৰাক্ষস অনেক ভক্ত বিভীষণক কৰিলা অভিষেক অগ্নিত পৰীক্ষা কৰি আনিলা সীতাক ব্ৰহ্মদেৱে স্তুতি বাণী বলিলা তোমাক হেৰাম সম্বৰিলা সীতা দশ ৰথৰ বচনে অযোধ্যাকৈ আহিলা ভাজে ৰংগ মনে কৰিলা ৰাজ্য দশ হাজাৰ বৎসৰ লগে স্বৰ্গে নীলা সবে অযোধ্যা নগৰ। হে ৰাম ৰোহিণীত ভৈলা হলি ৰাম অৱতাৰ দিবিদৰ প্ৰাণ লৈলা মুষ্টিৰ প্ৰহাৰ প্ৰলম্ব মুষ্টিক ৰুক্ম দন্ত বক্ৰ বীৰ লীলায় মাৰিয়া ভাৰ হৰিলা ভূমিৰ বুদ্ধ অৱতাৰে বেদ পথ কৰি চন বামানয় শাস্ত্ৰে মহি আছা সৰ্বজন হে ৰাম নিশ্চিন্তে চৰণ নাম নলৱে তোমাৰ সদায় প্ৰমত্ত লোক পাখণ্ড আচাৰ হে ৰাম কলিৰ শেষত হৈবা কল্কীয় অৱতাৰ কাটি মাৰি মেলচকক ৰিবা বুন্দা মাৰ হে ৰাম
সবাকো বোধিবা বোধ গণজত আছে কলিৰ শেষত সত্য পৰ্বতাই বাপ আছে হৰি ৰাম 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 কৃষ্ণ কৃষ্ণ অপৰাধ বিনাশন তজনাম নাৰায়ণ জানিনাম পখিলকৰণ আনুগতি নাহিকে মৰণ অপৰাধ ক্ষমা কৰি তুমি ৰাখিল হৰি মুখ ৰক্ষা কৰি চৰণ কৃষ্ণ ঔ হৰি ঔ ৰাম কৃষ্ণ